নমস্কাৰ বন্ধু বান্ধৱীসকল অল টিপছ ইউটিউব চেনেললৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ সৰু ল'ৰা ছোৱালীৰ অতিৰিক্ত জ্বৰ মূৰৰ বিষ চৰ্দি শৰীৰ বিষ এনেকুৱা ধৰণৰ প্ৰব্লেমৰ পৰা আৰাম পাবলৈ চুমল প্লাছ ছাছপেনশ্যন তো বন্ধুসকল ভিডিঅ'টো স্কিপ নকৰাকৈ আপোনালোকে সম্পূৰ্ণকৈ চাব বন্ধুসকল চুমল প্লাছ ছাছপেনশ্যনত থকা কণ্টেণ্টটো হ'ল পেৰাচিটামল আৰু মেফিনেমিক এচিড ইয়াতে ভাল বহুত ব্ৰেণ্ডেড কোম্পানী হয় আৰু ইয়াতে মেংগ' ফ্লেভাৰ আছে ট'টাল ছিক্সটি এম এলৰ পেক হয় আপোনালোকে চিৰাপ কিনাৰ আগতে ডক্টৰৰ পৰামৰ্শ ল'ব ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই চিৰাপ ব্যৱহাৰ নকৰিব তো বন্ধু অকল ইয়াতে মোৰ ফাইভ এম এল কণ্টেণ্ট আছে ইয়াতে পেৰাচিটামল আই পি আছে ওৱান টুৱেণ্টি ফাইভ এম জি আৰু মেফিনেমিক এচিড আছে ফিফটি এম জি তো বন্ধুসকল ইয়াৰ কোম্পানীটোৰ নাম হ'ল এল কে এম লেবাৰীজ লিমিটেড ই এটা ভাল ব্ৰেণ্ডেড কোম্পানী হয় বহুত ভাল কোম্পানী আপোনালোকে এই চাপটো সৰু ল'ৰা ছোৱালীৰ পৰা আঁতৰত ৰাখিব বন্ধুসকল যিসকল শিশুৰ অতিৰিক্ত জ্বৰ হয় বহু ঔষধ খুৱাইছে জ্বৰ কমে আহে কমে আহে এনেকুৱা ধৰণৰ প্ৰব্লেম হয় নাইবা একেবাৰে জ্বৰ নকমে তেওঁলোকৰ বাবে এই চিৰাপ বন্ধুসকল যদি কোনোবা শিশুৰ মূৰৰ বিষ হৈছে খৰিৰ বিষ হৈছে এনেকুৱা ধৰণৰ প্ৰব্লেম হ'লে আপোনালোকে এই চিৰাপ ব্যৱহাৰ কৰাব পাৰে বন্ধুসকল ই এটা এশ পঁচিছ এম জিৰ ট'টেলি পেৰাচিটামল আই পি হয় সেইকাৰণে আপোনালোকে ছমাহৰ পৰা তিনিবছৰলৈকে আপোনালোকে খুৱাব পাৰিব যদি ইয়াৰ তলৰ বয়সৰ খুৱাব বিচাৰিছে আপোনালোকে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ অনুসৰি আপোনালোকে ব্যৱহাৰ কৰিব ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে এই চিৰাপ ব্যৱহাৰ নকৰাব তো বন্ধু অকল এই চিৰাপ খোৱালে অলপ চলপ ছাইড ইফেক্ট হ'ব পাৰে যেনেকৈ মূৰ ঘৰুৱা বমিৰ ভাৱ হোৱা এনেকুৱা ধৰণৰ প্ৰব্লেম হ'ব পাৰে তো বন্ধুসকল ইয়াৰ মূল্য অতি কম পঁচপন্ন টকা পঞ্চাছ পইচা মাত্ৰ আপোনালোকে চিৰাপ কিনাৰ আগতে ইয়াতে এম এফ জি ডেট আৰু এক্সপাইৰী ডেটটো ভালকৈ চাব ইয়াতে এম এফ জি ডেট আছে তিনি মাহ দুই হাজাৰ বিছ আৰু এক্সপাইৰী ডেট আছে দুই মাহ দুহেজাৰ বাইছ তো বন্ধুসকল আপোনালোকৰ শিশুটিক এই চিৰাপটো খোৱাক নিশ্চয় যিকোনো ধৰণৰ জ্বৰসৰ পৰা আপোনালোকে আৰাম পাব বন্ধুসকল এয়া মই চুমল প্লাছ ছাছপেনশ্যন ছাছপেনশ্যনটো মই খুলি দেখুৱাইছোঁ এয়া হ'ল ছুমল প্লাছ ছাছপেনশ্যন এইটো লিখাই আছে মেংগ' ফ্লেৱাৰ আকৌ আগতে জনাই দিছোঁ কাৰণ যদি কোনোবা শিশুৱে যদি খাবলৈ বাধা পায় অলপ টেঙা লাগে বা তিতা লাগে এনেকুৱা ধৰণৰ প্ৰব্লেম হয় কিবা এটা হেৰি ফ্লেৱাৰত দিলে মানে খাব বিচাৰিছোঁ ত' এতিয়া আমৰ নিচিনা লাগিব তো বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব আৰু ইয়াৰ লগতে মই কওঁ যে যিসকলে এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেলাইকণটো প্ৰেছ কৰি দিব ধন্যবাদ